নমস্কাৰ মই আপিয়াল ৰহমান আৰু স্বাগতম জনাইছো এই ইউটিউব চেনেললৈ আজি আমি পঢ়িম ক্লাছ 9 ৰ ইংৰাজী যেটো তোমালোকৰ কিতাপ আছে বিহাইভ ইয়াৰ আজি আমি চেপ্টাৰ 5 টো কৰিম চেপ্টাৰ 5 ত যেটো তোমালোকৰ পয়েম আছে এ লিজেন্ড অফ দা নৰ্থলেণ্ড এটো খুব এটা ইম্পৰ্টেন্ট পয়েম হয় তোমালোকৰ পৰীক্ষাৰ কাৰণে ইয়াৰ পৰা পৰীক্ষাত 4 নম্বৰ নহলে 5 নম্বৰ আহে ইয়াৰ পৰা দুটা এমসিকিউ থাকিব আৰু 2 নম্বৰী নহলে 3 নম্বৰী এটা কোশ্চেন থাকিব গতি খুব এটা ইম্পৰ্টেন্ট পয়েম হয় এটো গতিকে আজি ভিডিও তোমালোকে ধুনিয়াকে সাবা গোটেইখিনি সাবা মই যিমানখিনি প্ৰশ্ন আহিব পাৰে ইউটিউব চেপ্টাৰ পৰা সকলোখিনি ধুনিয়াভাৱে বনাই দিছো যাতে তোমালোকে 100% কমন পাই যায় ধুনিয়াকে মই এমসিকিউ বনাই দিছো পাঠৰ ভিতৰৰ পৰা এক্সট্ৰাকে কোশ্চেন বনাই দিছো লগতে যি তোমালোকৰ পাঠৰ ভিতৰত প্ৰশ্ন আছে থিংকিং এবাউট দা পয়েম পেজ নম্বৰ 67 ত ধুনিয়াকে এইখিনি আমি সলিউশন কৰিম লগতে এমসিকিউ আৰু এক্সট্ৰা কোশ্চেন মই তোমালোকক দি যাম সো তোমালোকে ভিডিওটো লাইক কৰি দিবা সো প্ৰথমে আমাক দিছে থিংকিং এবাউট দা পয়েম তাতে এক নম্বৰ প্ৰশ্ন দিছে যে Which country or countries do you think the Northland refers to? So, I answer for him. It is a country in the north where days are short and nights are long. তাতে ঠান্ডা বেশি থাকে এই কারণে ঠান্ডার দিনত কি রাতি বড় দীঘল হয় আর দিন বড় সরু হয় নর্থ পোলত আছে বরফ পড়ে গতিকে ইয়াৰ ওপৰত তোমালোকৰ এমসিকিউ এনেদৰে আহে এমসিকিউ মই দি দিছো এমসিকিউ নম্বৰ 1 যে নৰ্থলেণ্ড ইজ সিচুয়েটেড ডেস গতিকে নৰ্থলেণ্ড টু কত আছে অপচন এ দি আছে ইন হল্যান্ড বি দি আছে ইন নিউজিল্যান্ড সি দি আছে ইন স্কটল্যান্ড ডি দি আছে ইন দা নেদারল্যান্ড সো গতিকে ইন নিউজিল্যান্ডত আছে নৰ্থলেণ্ড টু ঠিক আছে ইম্পৰ্টেন্ট এমসিকিউ অপচন বি হৈ যাব ইয়াৰ ৰাইট আনসাৰটো তাৰপিছত পেজ নম্বৰ 67 দুই নম্বৰ প্ৰশ্ন দিছে যে হোৱাট ডিড সেন্ট পিটাৰ আস্ক দা অল্ড লেডি ফৰ What was the lady's reactions? আমি answer কৰিম The Saint Peter asked the lady for a piece of cake or a small cake বুলিও আহিব দিব পৰা যে a piece of cake তাৰপিছত দিম the lady behaved miserably and kept decreasing the size of the cake at last she did not give him anything to eat গতিকে সেন্ট পিটাৰক দিয়া নাছিলে কেকটো সৰু বনাই আছিল কিৰপন আছিল তাৰ মানে নিজৰ কেক যেতিয়া নিজে খাব যায় তেতিয়া এটা ডাঙৰ কেকক সৰু দেখা পায় কিন্তু যেতিয়া মানুহক দিব যায় সৰু কেকক ডাঙৰ দেখা পায় কাৰণ কাকো নিদিয়ে গতিকে ইয়াৰ ওপৰত এনেকুৱা ধৰণৰ এমসিকিউ আহিব পাৰে মই এমসিকিউ বনাই দিছো তোমালোকে চোৱা যে এমসিকিউ নম্বৰ 2 দা সেন্ট আস্কড দা অল্ড লেডি ফৰ ডেস গতিকে অপচন এ দি আছে এ পিস অফ ব্ৰেড বি দি আছে পিস অফ লোভ সি দি আছে এ পিস অফ পিজ্জা ডি দি আছে এ পিস অফ কেক গতিকে যি সেন্ট আছিলে সেন্ট পিটাৰ বুলি থাকিব পাৰে তোমালোকৰ পৰীক্ষাত কোশ্চেনত The Saint Peter কি খুজিছিলে লেডিটোৰ পৰা বা অল্ড ওমেনৰ পৰা বা স্মল ওমেনৰ পৰা স্মল ওমেন থাকিব পাৰে তোমালোকৰ কোশ্চেনত গতিকে স্মল ওমেন বা অল্ড লেডিৰ পৰা এ পিস অফ কেক খুজিছিলে এটা কেক খুজিছিলে গতিকে অপচন ডি হৈ যাব ৰাইট আনসাৰ তাৰপিছত 3 নম্বৰ প্ৰশ্ন তোমালোকৰ প্ৰশ্নত চোৱা থিংকিং এবাউট দা পয়েমত পেজ নম্বৰ 67 ত 3 নম্বৰ প্ৰশ্ন যে হাউ ডিড হি পানিশড হাৰ কেনেকৈ পানিশ কৰিছিলে সেন্ট পিটাৰে লেডিটোক আমি আনসাৰ কৰিম হি ক্ৰাছড হাৰ এণ্ড মেড হাৰ এ Weedpeacker যি গছত যিবিলাক ঠোঁট লগাই থাকে যে সেইবিলাক Weedpeacker ক্ৰাছ মানে অভিশাপ দিছিলে ইয়াৰ ওপৰত এমসিকিউ এনেদৰে আহে এমসিকিউ নম্বৰ 3 যে দা অল্ড লেডি ওয়াজ টাৰ্নড ইনটু গতিকে অল্ড লেডি টাৰ্নড ইনটু কি এ দি আছে এ কুকো বি দি আছে এ Weedpeacker সি দি আছে এন এগল সি দি আছে এ ফনিক্স গতিকে বি হৈ যাব ইয়াৰ শুদ্ধ উত্তৰ এ Weedpeackerত পৰিৱৰ্তিত হৈছিল টাৰ্নড হৈছিল এতিয়া 4 নম্বৰ প্ৰশ্ন কিতাপত চোৱা 4 নম্বৰ প্ৰশ্ন দিছে যে how does the Weedpeacker get her food answer Weedpeacker কেনেদৰে ফুড পায় 2 নম্বৰ কাৰণে এটো আহে কিন্তু পৰীক্ষাত গতিকে আনসাৰটো কৰিম এনেদৰে যে the Weedpeacker bores the hard dry wood to get its food গছৰ বাকলি বা হাৰ্ট যিবিলাক অংশ থাকে কঠিন অংশবিলাকক ঠোঁটেৰে কামুৰি তাতে যি পোক পতংগ থাকে এইবিলাক খায় ঠিক আছে তাৰপিছত 5 নম্বৰ প্ৰশ্ন যে ডু ইউ থিংক দ্যাট দা অল্ড লেডি would have been so undangerous if she had known who Saint Peter really was what would she have done then যদি অল্ড লেডিটো জানিলে হয় যে সেন্ট পিটাৰ এজন জ্ঞানী লোক বা দিব্য শক্তি আছে যি কব হিয়ে হ'ব অভিশাপ দিব পাৰে হেতু জানিলে কি তাও কেক দিলে হয় নে নিদিলে হয় হেতু আমাক খুদিছে গতি আমি আনসাৰ কৰিম নো she would not have done this গতি নো যে তেওঁ যদি জানিলে হয় তেওঁ এনেকুৱা নকৰিলে হয় তেওঁ কেক দিলে হয় তাৰ পিছত লিখিম যে on the contrary she would
have give him a large piece of cake to make him happy with the greed to get a handsome return. তেওঁ যদি জানিলে হয় তেওঁ ডাঙৰ এটা কেক দিলে হয় যাতে তেওঁ হ্যান্ডসাম ৰিটাৰ্ণ পায় মানে তেওঁ ৰিটাৰ্ণত কিবা এটা হ্যান্ডসাম মানে ভাল এটা উপহাৰ যাতে দিয়ে সেই কাৰণে তেওঁ যদি জানিলে হয় তেওঁ সেন্ট পিটাৰ দিব্য পুৰুষ বা মহাপুৰুষ বুলি বা তেনেকুৱা দিব্য শক্তি থকা যেটো অভিশাপ দিব বা যেটো ভাল দিব হেতু দিব মানে যেটো কব হেতু হ'ব আৰু তেনেকুৱা কাহিনীৰ নিচিনা এটো লিজেন্ড মানে তেনেকুৱা কাহিনী আৰু এটা 6 নম্বৰ প্ৰশ্ন যে is this a true story which part of this poem do you feel is the most important আমি आंसर কৰিম no it is not a true story এটা আমাক কবিতাৰ যি আছে ফয়বি কেৰি আছে তেওঁ আমাক কৈ দিছে stanza 3 ত কৈ দিছিল আমি লিখিম যে it is an imaginative story it is a legend মানে এটো এটা কাহিনী হয় ইমাজিনেটৰি মানে কি হয় মানে ইমাজিনাৰি মানে কাল্পনিক ঠিক আছে তাৰ পিছত লিখিম যে the third stanza of the poem is very important third stanza এটো উল্লেখ কৰিছে গতিকে সেই কাৰণে এই থার্ড স্ট্যান্জাটো তোমালোকে ইম্পর্টেন্ট হ'ব থার্ড স্ট্যান্জা তোমালোকে কিতাপত চাও কি লিখা আছে যে দে টেল দেম এ কিউরিয়াস স্টোরি আই ডোন্ট বিলিভ ইটস ট্রু ঠিক আছে এটা 7 নম্বৰ প্ৰশ্ন 7 নম্বৰ প্ৰশ্ন দিছে যে what is a legend why is this poem called legend important প্ৰশ্ন পৰীক্ষাৰ কাৰণে আমি आंसर কৰিম যে a legend is a story from ancient time about people and events The title of the poem tells that it is a legend. The poet himself say that I don't believe it is true. গতিকে poet নিজে যেহেতু বিশ্বাস নকৰে গতিকে এটো legend হ'ব কাহিনী হ'ব কাল্পনিক কাহিনী আমি আজি দাদা দাদিৰ পৰা শুনিছিলো ৰাজা ৰাণীৰ কাহিনী এইবিলাক এতিয়া 8 নম্বৰ প্ৰশ্ন যে write the story of a legend of the Northland in about 10 sentences গতিকে 10 sentences এটো সামারি আমাক দিব কৈছে গতি তোমালোক প্ৰশ্ন ৰাখিব পৰা যে এই লিজেন্ড অফ দা নৰ্থলেণ্ডৰ সামারি লিখা গতি সামারিটো এইটি লিখি দিবা হৈ যাব आंसर কৰিবা যে the poem is a story of an old woman she is asked by Saint Peter for alms who has become weak because of fasting and traveling but her greed forces her not give him anything he becomes angry and makes her a weedpeacker who bore her dry wood to get food. Her clothes are burnt to ashes and she is left with a cup on her head. She continues boring into hard wood for her little food. গতিকে এতিয়া লাস্ট 2 নম্বৰৰ প্ৰশ্ন দিছে আমি এইখিনি কৰাৰ পিছত এমসিকিউ সাম ইম্পৰ্টেন্ট এমসিকিউ আৰু পাঠৰ ভিতৰৰ পৰা প্ৰশ্ন বনাই দিয়া ঠিক আছে মুঠতে তোমালোকৰ ইয়াৰ পৰা 5 নম্বৰ আহিব 4 নম্বৰ নহলে 5 নম্বৰ তোমালোকে এইটো ভিডিও চালে পাই যাবা ইমানখিনি যদি চাইছা আধা মানে 3 নম্বৰ লৈকে তুমি পাইছা আৰু 3 নম্বৰ পাবলৈ হলে আৰু ভিডিওখন মানে গোটে চাব লাগিব গতিকে 2 নম্বৰ বিলাক দিছে যে 2 এক যে লেটস লুক এট দা ওয়ার্ড এট দা এন্ড অফ দা সেকেন্ড উইথ fourth line which snow and clothes true and you below and no we find that snow rhymes with clothes true rhymes with you and below rhymes with no so গতিকে find more such rhyming word গতিকে কবিতাৰ পৰা এনেকুৱা rhyming word আমাক সাজিবলৈ কৈছে এনেকুৱা লাভ ডাব তেনেকুৱা আমি आंसर কৰিম কবিতাটোত এইবিলাক আছে যে আৰ্থ হাৰ্থটো হৈ যাব যি যত মানে জুই লগাই কেক পকাই হেইটো হৈ যাব তাৰপিছত ডান ওয়ান লে ওয়ে another rover flat that faint saint form orm food wood plum same plum এটা 2 নম্বৰ যেটো প্ৰশ্ন দিছে যে go to the locality live কিবা হৈ আছে আজি অকল ভুল হৈ আছে 2 নম্বৰ যে go to the local library or talk to elder person in your locality and find legend in your own language tell the class this legend গতিকে কাহিনী এনেকুৱা বিচাৰি কবিতাৰ বিচাৰি মানে এনেকুৱা ধৰণৰ কবিতা বা কবিতাটো নহয় একচুয়ালি কাহিনী গতিকে এনেকুৱা সাধু গল্প যিবিলাক আছে তোমালোকৰ এল্ডাৰৰ পৰা তোমাৰ ডাঙৰৰ পৰা বা লাইব্ৰেৰীত গৈ তেনেকুৱা কিতাপ লৈ এইবিলাকৰ সাধু কথাৰ বিষয়ে বা এনেকুৱা কাহিনী বিষয়ে তোমালোকৰ ক্লাছত শুনাবলৈ কৈছে এটো आंसर কৰিব নালাগে গতিকে এইখিনি आंसर নালাগে এতিয়া মই দিছো এক্সট্ৰা কোশ্চেন आंसर এমসিকিউ বনাই দিছো ধুনিয়া এমসিকিউ তোমালোকে চোৱা ইম্পৰ্টেন্ট 1 নম্বৰ যে according to the poem a legend of the Northland a little woman was making অপশন এ দিয়া আছে চকলেট বি দিয়া আছে কেক সি দিয়া আছে আইস কিউব ডি দিয়া আছে বিস্কিট গতিকে অপশন বি হৈ যাব ৰাইট आंसर লিটল ওমেন ওয়াজ মেকিং কেক তাৰ পিছৰ প্ৰশ্ন 2 নম্বৰ যে হোৱাট ডু দা পিপল অফ
Northlands harness their sledge to গতিকে sledge গাড়ী যেটো চলাই বৰফত দেখত গতিকে কেনেকৈ চলাই গতিকে অপচন এ দিয়া আছে foxes বি দিয়া আছে the reindeer সি দিয়া আছে the oxen ডি দিয়া আছে bullock গতিকে অপচন বি হৈ যাব ইয়াৰ শুদ্ধ উত্তৰ the reindeer reindeer সহায়ত চলাই ঠিক আছে অপচন বি হৈ যাব কারেক্ট আনসার এতিয়া 3 নম্বৰ এমসিকিউ যে মিনিং অফ হার্টৰ মিনিং কি অপচন এ দিয়া আছে the floor of a smooth surface বি দিয়া আছে the floor of a fireplace সি দিয়া আছে the floor of a cake ডি দিয়া আছে none of the above গতিকে যে হার্ট আছে হার্টটো কি লিটল ওমেন টু কেক বনাই আছিল হার্টৰ ওচৰত গতিকে হার্টটো কি হৈ যাব the floor of a fireplace গতিকে অপচন বি হৈ যাব ইয়াৰ শুদ্ধ উত্তৰটো ঠিক আছে এতিয়া 4 নম্বৰ প্ৰশ্ন এমসিকিউ যে according to the poem a legend of the Northland the children look like গতিকে চিলড্ৰেন বোৰ যে খেলি আছিল তাতে পয়েটে দেখা পাইছিল গতিকে কেনেকুৱা দেখা পাইছিল গতিকে হৰ্স লেগৰ নিচিনা নে ৰেইনডিৰৰ নিচিনা নে আইস কিউবৰ নিচিনা নে বিয়াৰ্স কিউবৰ নিচিনা গতিকে বিয়াৰ্স কিউব হৈ যাব সহি আনসাৰ মানে শুদ্ধ উত্তৰ ডি নম্বৰটো যে বিয়াৰ্স কিউব বাপৰে হিন্দী আহি গৈছে আজি হিন্দী কল চেণ্টাৰত হিন্দী কওঁতে হিন্দী আহি গৈছে আজি ফোনত কথা পাতিছে তাৰ মানে হিন্দী দি নেটৱৰ্কটো কাম কৰা নাই সেইকাৰণে হিন্দী আহি গ'ল দেই একো নাই হিন্দী তোমালোকে বুজি পাওঁ মই জানো কিছুমানৰ ইলেক্টিভ সাবজেক্টটো হিন্দী আছে হিন্দী আহিব দেই তোমালোকৰ কোৱেশ্চন আনসাৰ হিন্দী আহিব এডভান্স মেথছ আহিব জিওগ্ৰাফি আহিব গতিকে 4 নম্বৰটো আনসাৰ হৈ যাব জি চিলড্ৰেন লুক লাইক কি হ'ব আইস সৰি বিয়াৰ্স কিউব ভালুকৰ কিউবৰ নিচিনা বিয়াৰ্স কিউব অপশন ডি ইজ দ্য কারেক্ট আনসার ভেরি ইম্পর্টেন্ট প্রশ্ন 4 নম্বরটো এতিয়া 5 নম্বৰ প্ৰশ্ন দিছে যে ফবি কেৰি ইজ দ্য পয়েট অফ দ্য পয়েম গতিকে ফবি কেৰি কোনটো কবিতাৰ কবি হয় অপশন এ দিয়া আছে দ্য রোড নট টেকেন বি দিয়া আছে দ্য লেক আইল অফ ইনস্প্রি সি দিয়া আছে এ লিজেন্ড অফ দ্য নৰ্থলেণ্ড ডি দিয়া আছে মেন আৰ ফৰেন গতিকে ইয়াৰ বাবে যিটো শুদ্ধ উত্তৰ হ'ব সেইটো হ'ব অপশন সি এ লিজেন্ড অফ দ্য নৰ্থলেণ্ড এইটোৰ কবি হৈছে ফবি কেৰি সি নম্বৰটো হৈ যাব ৰাইট আনসাৰ এতিয়া 6 নম্বৰ এমসিকিউ দিছে যে when Saint Peter crushed the lady she turned into bird and she flew through যেতিয়া সেন্ট পিটাৰ তেওঁক অভিশাপ দি কি বাৰ্ড বনাইছিলে তো বাৰ্ডৰ যেটো হেড আছিল এটো ৰঙা ৰঙৰ আছিল আৰু কাপোৰবিলাক কি হৈছিল পুৰি গৈছিল কলৰ নিচিনা বগা কয়লাৰ নিচিনা হৈ গৈছে কলা হৈ গৈছিল তেতিয়া তেওঁ বাৰ্ডটো উৰি কলৈ উৰি গৈছিল বা কিহেৰে উৰি বাহিৰলৈ গৈছিল অপচন এ দিয়া আছে উইন্ডো খিৰকিৰে উৰি গৈছিল ডোৰ বি দিয়া আছে ডোৰ দুৱাৰেৰে উৰি গৈছিল সি দিয়া আছে চিমনিৰে উৰি গৈছিল আৰু ডি দিয়া আছে নন অফ দ্য এবভ গতিকে অপচন সি হৈ যাব ৰাইট আনসাৰ যেতিয়া তেওঁ ক্ৰাছ কৰিছিল লেডিটোক অভিশাপ দিছিল তেতিয়া লেডিটো স্মল লেডিটো বাৰ্ড হৈ উডপিকাৰ হৈ এই চিমনি দি উৰি গৈছিল গতিকে অপচন সি হৈ যাব ৰাইট আনসাৰ চিমনি ঠিক আছে তাৰ পিছত 7 নম্বৰ এমসিকিউ দিছে যে my cakes that seems too small when I eat of them myself are yet too large to give away related to which poem গতিকে এইটো কোনটো poem যেতিয়া ৰিলেটেড টু সেন্ট পিটাৰক কেক খুজিছিল সেন্ট পিটাৰ তেতিয়া সৰুকে বনাব খুজুতে কি হয় ডাঙৰ দেখা পায় তেতিয়া তেওঁ ভাবিছিল যে মই যেতিয়া খাওঁ তেতিয়া ইমান ডাঙৰ কেক এটা সৰু দেখা পাওঁ কিন্তু মানুহক যেতিয়া দিওঁ তেতিয়া ইমান সৰু কেকো ডাঙৰ কিয় দেখা পাওঁ গতিকে এইটো কেক আছে গতিকে ৰিলেটেড কৰিবা কেক মানে এ লিজেন্ড অফ দ্য নৰ্থলেণ্ড গতিকে কেকৰ কথা এ লিজেন্ড অফ দ্য নৰ্থলেণ্ড কবিতাত উল্লেখ আছে এইটো লেডিৰ কথা গতিকে ডি হৈ যাব ইয়াৰ শুদ্ধ উত্তৰটো 7 নম্বৰ এমসিকিউ ডি আনসাৰ ঠিক আছে এতিয়া 8 নম্বৰ প্ৰশ্ন যে বাট অল দ্য ৰেষ্ট অফ হার ড্যাশ ওয়ার বার্নড ব্ল্যাক এস এ ড্যাশ ইন দ্য ফ্লেম গতিকে ড্যাশত কি হ'ব অপচন এ দিয়া আছে কেক ক্ৰো বি দিয়া আছে কেক কোল সি দিয়া আছে ক্লোথস কোল ডি দিয়া আছে ক্লোথস ব্ল্যাক গতিকে অপচন সি হৈ যাব ইয়াৰ শুদ্ধ উত্তৰটো যে প্ৰথমত আহিব ক্লোথস যে বাট অল দ্য ৰেষ্ট অফ হার ক্লোথস ওয়ার বার্ন কাপোৰবিলাক পুৰি গৈছিল যেতিয়া তেওঁ ক্ৰাছ হৈছিল কিহত বাৰ্ডছত উইডপিকাৰত তাৰপিছত লিখিম যে ব্ল্যাক এস এ কোল গতিকে তাৰপিছত হ'ব কোল ইন দ্য ফ্লাম গতিকে অপচন সি হৈ যাব ৰাইট আনসাৰটো ঠিক আছে ইয়াৰ পাঠৰ ভিতৰৰ পৰা বনাই দিছোঁ মই এমসিকিউ ধুনীয়া এমসিকিউ এতিয়া 2 মাৰ্কৰ কোৱেশ্চনৰ কাৰণে এইটো কোৱেশ্চন ইম্পৰ্টেন্ট 2 মাৰ্ক কোৱেশ্চন মই লিখি দিছোঁ এইটো কোৱেশ্চন ইম্পৰ্টেন্ট যে এইটো কোৱেশ্চন ইম্পৰ্টেন্ট 1 নম্বৰ প্ৰশ্নটো যে হোৱাই ডিড সেন্ট পিটাৰ পানিশ দ্য অল্ড লেডি যে সেন্ট পিটাৰে কিয় অল্ড লেডিটোক স্মল লেডিটোক পানিশ কৰিছিল আমি উত্তৰ কৰিম Saint Peter punished the old lady because she did not give a piece of cake to Saint Peter to satiate his hunger গতিকে সেন্ট পিটাৰ ভাগৰি পৰিছিল বহুত ভোক লাগিছিল তথাপি তেওঁ কেক দিয়া নাছিল এই কাৰণে কি কৰিছিল পানিশ দিছিল যে তই বাৰ্ড হবি উডপিকাৰ হবি
গতিকে এনসাৰটো এনেদৰে লিখিবা 2 নম্বৰ কাৰণে আহিব এইটো ঠিক আছে এতিয়া লিখিছোঁ থ্যাঙ্কস ফৰ ওয়াচিং আপিএল ৰহমান ইউটিউব চেনেল আজিলৈকে আহোঁ আমি নেক্সট ভিডিঅ'ত তোমালোকৰ যদি নেক্সট চেপ্টাৰ 6 মাই চাইল্ডহুড ডেছক্ৰিপশ্যনত প্ৰথম লিংকত আছে তোমালোকে তাতে ক্লিক কৰি চাব পাৰা নহ'লে স্ক্ৰীনত উঠিছে তাতে ক্লিক কৰি চাব পাৰা নহ'লে কমেণ্ট বক্সৰ প্ৰথম কমেণ্ট আছে তাতে ক্লিক কৰি চাব পাৰা য'তে ক্লিক কৰিবা চাব পাৰিবা ঠিক আছে চ' মাই চাইল্ডহুডটো আমি নেক্সট ভিডিঅ'ত কৰিম তোমালোকে এইটো ভিডিঅ' যদি গোটেইখিনি চাইছে তেনেহ'লে এইটো ভিডিঅ'ৰ পৰা তোমালোকে পৰীক্ষাত এইটো চেপ্টাৰৰ পৰা বা এইটো পয়েমৰ পৰা 4 নম্বৰ নহ'লে 5 নম্বৰ থাকে তোমালোকে নিশ্চয়কৈ পাবা ঠিক আছে চ' আজিলৈকে আহোঁ বাই বাই টেক কেয়াৰ ভিডিঅ'টো লাইক কৰি দিবা আৰু বহুতে মোৰ ভিডিঅ' চাই ছাবস্ক্ৰাইব নকৰে কিয় নকৰা ছাবস্ক্ৰাইবটো কৰি লোৱাচোন অ'কে ভালে থাকিবা বাই বাই টেক কেয়াৰ